নমস্কার বাতৰিলৈ স্বাগতম আৰু ষ্টুডিঅত মই পাপৰি আৰু 11 বজাৰ লগে লগে বহু প্ৰত্যাশিত চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষাৰ ফলাফল ঘোষণা হল 13341 টা পদৰ বাবে এই ফলাফল ঘোষণা কৰিব 350699 গৰাকী প্ৰাৰ্থী অৱতীৰ্ণ হৈছিল পৰীক্ষাত আৰু কি ৱেবছাইটত চাব পাৰিব sevaonline.org ৱেবছাইটত এই ফলাফল উপলব্ধ হ'ব উত্তীৰ্ণ হোৱা প্ৰাৰ্থীয়ে মৌখিক পৰীক্ষা দিব লাগিব ফলাফলৰ বাবে হেল্পলাইন নম্বৰ মুকলি কৰা হৈছে 9667062053 মুকলি কৰা হৈছে এছএলআৰচি অধীনত হৈছিল নিযুক্তি পৰীক্ষা সর্বমুঠ 26441 টা পদৰ বাবে হৈছিল পৰীক্ষা তৃতীয় বৰ্গৰ 13141 টা পদ চতুৰ্থ বৰ্গৰ 13300 টা পদ বাহন চালকৰ পদ 1120 টা তৃতীয় বৰ্গৰ কেটেগৰীত প্ৰথমত একাউণ্টেণ্ট কেচিয়াৰ কনিষ্ঠ সহায়ক এলডিএ স্টেনোগ্ৰাফাৰ আদিৰ পদ 8331 টা তৃতীয় বৰ্গৰ কেটেগৰীত দ্বিতীয় ফিল্ড এছিষ্টেণ্ট ফিল্ডমেন ফ'ৰমেন ছেকশ্যন এছিষ্টেণ্ট জুনিয়ৰ ফিল্ড ৱৰ্কাৰ এগ্ৰিকালচাৰ এক্সটেনশ্যন অফিচাৰৰ 3690টা পদ ইতিমধ্যে ফলাফল ঘোষণাৰ কথা আমি কৈছোঁ যে 11 বজাৰ লগে লগে ফলাফল ঘোষণাৰ কথা গতিকে এতিয়া 11:03 গৈছে আমাৰ সাংবাদিক হীৰকজ্যোতি মালাকাৰৰ সৈতে আমি সংযুক্ত হ'বলৈ চেষ্টা কৰিম হীৰকজ্যোতি মালাকাৰে আমাক এই সন্দৰ্ভত আৰু অধিক জনাব আৰু বিশেষকৈ আমি কৈ কৈছোঁ যে কি ৱেবছাইটত আপুনি চাব কি ৱেবছাইটত চাব সেয়াও আমি ইতিমধ্যে জনাইছোঁ আৰু লগতে 26,000 পদৰ ভিতৰত চতুৰ্থ বৰ্গৰ ফলাফল আজি ঘোষণা কৰা হৈছে আৰু এক প্ৰকাৰ ক'ব পাৰি যে বহু প্ৰত্যাশিত এই ফলাফল আৰু যিহেতু এই ফলাফলক লৈ এক অপেক্ষা আছিল গতিকে সেইবাবে দেখিবলৈ পোৱা গৈছে যে বৰ্তমান তাত সকলোৰে অপেক্ষা আছিল আৰু বিশেষকৈ এই নিযুক্তিৰ এই 26,000 নিযুক্তিৰ যি কথা ইতিমধ্যে আমি জনাই গৈছোঁ সেই 26,000 নিযুক্তিৰ বাবে ইতিমধ্যে এক নিকা আৰু স্বচ্ছ পৰীক্ষা হৈছিল বুলি ইতিমধ্যে কোৱা হৈছে গতিকে সেই সন্দৰ্ভতো আমি জনাইছোঁ এই মুহূৰ্তত আমি হীৰকৰ সৈতে সংযুক্ত হৈছোঁ আৰু হীৰকে আমাক অধিক জনাব হীৰক আপোনাৰ ওচৰলৈ আহিছোঁ হয় পাপৰি যিহেতু তৃতীয় বৰ্গৰ তৃতীয় চতুৰ্থ বৰ্গৰ যি পৰীক্ষা অনুষ্ঠিত হৈছিল 21 আৰু 28 আগষ্টত এই পৰীক্ষা অনুষ্ঠিত হৈছিল তাৰে আজি চতুৰ্থ বৰ্গৰ যি পৰীক্ষাৰ ফলাফল সেই ফলাফল ঘোষণা কৰা হৈছে আৰু ইতিমধ্যে যিহেতু যিসকলে পৰীক্ষাত অৱতীৰ্ণ হৈছিলে অৰ্থাৎ 3,50,000 অধিক যি পৰীক্ষাৰ্থী বা প্ৰাৰ্থীয়ে যিহেতু এই পদৰ বাবে 13,000 অধিক পদৰ বাবে অৱতীৰ্ণ হৈছিলে তেওঁলোকে sevaonline.org যি ৱেবছাইট আছে সেই ৱেবছাইটত তেওঁলোকে ফলাফল চাব পাৰিব বা ফলাফল কেনেকুৱা ৰিজাল্ট হৈছে সেই বিষয়ে চাব পাৰিব আৰু যিসকল পৰীক্ষাৰ্থী আচলতে উত্তীৰ্ণ হৈছে সেই পৰীক্ষাৰ্থীসকলে বা যিসকল প্ৰাৰ্থী উত্তীৰ্ণ হৈছে সেই প্ৰাৰ্থীসকলে মৌখিক পৰীক্ষাত অৱতীৰ্ণ হ'ব কিন্তু ইতিমধ্যে সেৱাৰ ফালৰ পৰা যিহেতু মৌখিক পৰীক্ষা কেতিয়া হ'ব বা ৰাজ্য চৰকাৰৰ ফালৰ পৰা মৌখিক পৰীক্ষা কেতিয়া হ'ব এই বিষয়ে কোনো ধৰণৰ তথ্য দাঙি ধৰা বা নটিফিকেশ্যন দিয়া নাই কিন্তু আচলতে সেৱা কৰ্তৃপক্ষই এটা কথা এতিয়া এই মুহূৰ্তলৈকে স্পষ্ট কৰা নাই যে কিমান সংখ্যক পৰীক্ষাৰ্থীয়ে বা কিমান সংখ্যক প্ৰাৰ্থী ইতিমধ্যে উত্তীৰ্ণ হৈছে এই বিষয়ে হয়তো কিছুমান পিছতেই যিহেতু প্ৰকাশ কৰাৰ সম্ভাৱনা আছে আৰু যি এই ৰাজ্য চৰকাৰৰ নিযুক্তি প্ৰক্ৰিয়া চাব যায় সৰ্ববৃহৎ নিযুক্তি প্ৰক্ৰিয়া অনুষ্ঠিত হৈছে আৰু বিগত চাব যায় 7 বছৰৰ ভিতৰত বিজেপি চৰকাৰৰ 7 বছৰৰ ভিতৰত এয়া আছে সৰ্ববৃহৎ নিযুক্তি কাৰণ ইয়াৰ পূৰ্বে ইমান সংখ্যক প্ৰাৰ্থীয়ে বা ইমান সংখ্যক লোক পোষ্ট ওলোৱা নাছিল যি তৃতীয় বৰ্গৰ পৰীক্ষাৰ যিটো ফলাফল যি অনুষ্ঠিত হৈছিল 28 তাৰিখে যি অনুষ্ঠিত হৈছিল পৰীক্ষা 28 আগষ্টত সেয়া ফলাফল হয়তো 30 অক্টোবৰৰ ভিতৰত ঘোষণা কৰাৰ পূৰ্ণ সম্ভাৱনা আছে ইয়াকে লৈ যিহেতু সেৱাৰ ফালৰ পৰা সকলো ধৰণৰ প্ৰস্তুতি বা সকলো ধৰণৰ চেষ্টা অব্যাহত ৰখা হৈছে আৰু ক'ব বিচাৰিম যে এই যি পৰীক্ষা সেই পৰীক্ষা স্বচ্ছ নিকাকৈ অনুষ্ঠিত কৰাৰ বাবে ৰাজ্য চৰকাৰে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিছিল বিশেষকৈ দুটা দিনত 21 আৰু 28 ছেপ্টেম্বৰত যিহেতু 28 আগষ্টত যিহেতু ইণ্টাৰনেট কৰ্তন কৰা হৈছিল যিহেতু 9 বজাৰ পৰা সন্ধিয়া 4 বজালৈকে বা গধূলি 4 বজালৈকে ইণ্টাৰনেট কৰ্তন কৰা হৈছিল লগতে সকলো যি পৰীক্ষা কেন্দ্ৰ আছিলে তাতে 144 ধাৰা নিয়োগ কৰা হৈছিল যিহেতু বিভিন্ন সমালোচনাৰ সন্মুখীন হৈছিল তাৰে মাজতে ভিক্টৰ দাস নামৰ এজন যিহেতু যুৱকে বিভিন্ন অভিযোগ উত্থাপন কৰিছিল যে তেওঁ ধন বিনিময়ত চাকৰি লেনদেন হৈছে কিন্তু তেওঁ উচিত প্ৰমাণপত্ৰ দাঙি ধৰিব পৰা নাছিল বাবে সেয়া সকলো ব্যৰ্থতা হিচাপে পৰিপূৰ্ণ হয় অৰ্থাৎ চৰকাৰে এই ক্ষেত্ৰত সম্পূৰ্ণ স্বচ্ছ নিকাভাৱে এই পৰীক্ষা অনুষ্ঠিত কৰিলে যিহেতু মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰাৰ পিছত যিখন প্ৰথম বিধানসভাৰ অধিৱেশন আছিল তাতে এটা কথা মুখ্যমন্ত্ৰীয়ে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই স্পষ্টকৈ উল্লেখ কৰিছিল যে 1,00,000 নিযুক্তি গণি গণি চাকৰি দিয়া হ'ব 1,00,000 লোকক নিযুক্তি প্ৰদান কৰা হ'ব তাৰে অংশস্বৰূপ হিচাপে দেখিবলৈ পোৱা গ'ল যে 26,000 নিযুক্তিৰ সেই নিযুক্তিত চতুৰ্থ বৰ্গৰ যি পৰীক্ষা 13,000 অধিক পদৰ যি পৰীক্ষা সেই পৰীক্ষাৰ ফলাফল ইতিমধ্যে ঘোষণা কৰা হৈছে আজি ফলাফল ঘোষণা কৰা হৈছে যিহেতু এটা গুৰুত্বপূৰ্ণ দিন আজি দিনটো আচলতে অসমৰ বাবে বা ৰাজ্য চৰকাৰৰ বাবে এটা গুৰুত্বপূৰ্ণ দিন আৰু যিসকলে আচলতে পৰীক্ষাত উত্তীৰ্ণ নহ'ল অৰ্থাৎ মই ক'ব বিচাৰিম যে তৃতীয় চতুৰ্থ বৰ্গত যথেষ্ট সংখ্যক এটা পদত বা কেইবাটাও পদৰ বাবে বিভিন্নজনে যিহেতু বিভিন্ন এজন প্ৰাৰ্থীয়ে বিভিন্ন পদত যিহেতু অৱতীৰ্ণ হৈছিল সেই পদত অৱতীৰ্ণ হোৱা যিসকল ছাত্ৰ ছাত্ৰী আচলতে উত্তীৰ্ণ নহ'ব তেওঁলোকৰ মাচুল ৰেহাই দিয়া হ'ব বা মাচুল ঘূৰাই দিয়া হ'ব বুলি এটা কথা স্পষ্টকৈ প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে অৰ্থাৎ এইটো এটা ভাল খবৰ যে যিসকলে আচলতে উত্তীৰ্ণ হ'ব নোৱাৰে তেওঁলোকৰ এটা পষ্টে দিছে বা 5টা পষ্টতে অৱতীৰ্ণ হৈছে সেইসকলৰ মাচুল তেওঁলোকক ঘূৰাই দিয়া হ'ব এনেধৰণৰ এটা কথা স্পষ্ট
স্পষ্টকৈ উল্লেখ কৰিছে আছিল কেতিয়া ঘূৰাই দিয়া হ'ব এই কথা এই মুহূৰ্তলৈকে প্ৰকাশ কৰা নাই কিন্তু আজি দিনটো আটাইতকৈ গুৰুত্বপূৰ্ণ কথা যে ইতিমধ্যে ফলাফল ঘোষণা কৰা হৈছে চতুৰ্থ বৰ্গৰ 13,000 অধিক যি পদ আছিলে সেই পদৰ ফলাফল ঘোষণা কৰা হৈছে আচলতে কিমান সংখ্যকে প্ৰাৰ্থীয়ে উত্তীৰ্ণ হ'ল এই মুহূৰ্তলৈকে স্পষ্টকৈ প্ৰকাশ কৰা নাই হয়তো কিছু সময়ৰ স্পষ্টকৈ প্ৰকাশ কৰিব তাৰপিছতে সকলো তথ্য দাঙি ধৰিব পাৰিম নিশ্চয় হিৰক আমি আৰু কিছু সময় পিছতে আপোনাৰ সৈতে সংযুক্ত হ'ম আৰু সকলোখিনি আমি জনাই যাম কিন্তু এই মুহূৰ্তত আপুনি কৈছে আৰু বিশেষকৈ যিহেতু সকলোৱে আশা প্ৰকাশ কৰিছিল যে স্বচ্ছ আৰু নিকা নিযুক্তি পৰীক্ষা হৈ গৈছে গতিকে সকলোৱে আশা প্ৰকাশ কৰিছে যে ফলাফলো তেনেধৰণে হওক যিয়ে নহওক হিৰক পৰৱৰ্তী সময়তে পৰৱৰ্তী বাতৰিত আমি আপোনাৰ সৈতে সংযুক্ত হ'ম এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আৰু পুনৰ কৈছোঁ যে এটা হেল্পলাইন নাম্বাৰ আমি দি দিছোঁ যে হেল্পলাইন নাম্বাৰ এটা তাত দি থোৱা আছে আৰু যিহেতু চতুৰ্থ বৰ্গৰ ফলাফল ইতিমধ্যে ঘোষণা কৰা হৈছে নিযুক্তি পৰীক্ষাৰ ফলাফল ইতিমধ্যে ঘোষণাৰ কথা আমি কৈছোঁৱেই আৰু আজি চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ ফলাফল ঘোষণা হ'ব কি কি কেটেগৰীত পৰীক্ষাৰ ফলাফল ঘোষণা হ'ব সেয়া ইতিমধ্যে কৈ দিয়া হৈছে আৰু বিশেষকৈ সেৱা অনলাইন ডট অ'আৰজি ৱেবছাইটত উপলব্ধ হ'ব আৰু হেল্পলাইন নাম্বাৰটো কৈ দিছোঁ 9667062 এনে আপুনি চাব পাৰে টিভি স্ক্ৰীণত সেই হেল্পলাইন নাম্বাৰ আছে এনেধৰণে যিহেতু সকলোৱে আশা প্ৰকাশ কৰিছিল এই 26,000 নিযুক্তি পৰীক্ষাক লৈ সকলোৱে আশা প্ৰকাশ কৰিছিল স্বচ্ছ আৰু নিকা হোৱা বুলি দাবী কৰিছিল প্ৰশাসনে বা চৰকাৰে আৰু ঠিক তেনেধৰণে বিষয়টো ঠিক তেনেধৰণে সুকলমেই আগবাঢ়ি গৈছিল কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত এই পৰীক্ষা অনুষ্ঠিত হৈ গৈছিল কিন্তু তাৰ মাজতে যিহেতু কিছু কেনা লাগিছিল আমি সকলোৱে জানে যে ভিক্টৰ বেনাৰ্জীয়ে কিছু ভিক্টৰ দাসে কিছু তেওঁ টুইটযোগে পোষ্ট দিছিল আৰু সেই পোষ্টৰ পিছতে ভিক্টৰ দাসৰ সেই টুইট বা সেই পোষ্টৰ পিছতে কিছু এই ক্ষেত্ৰত খেলি মেলিৰ সৃষ্টি হৈছিল সকলোৰে মাজত কিছু প্ৰশ্ন উদয় হৈছিল কিন্তু সকলোবোৰ ইতিমধ্যে কোৱাই হৈছে যে তাৰ কোনো বেছ নাছিল বা কোনো ধৰণৰ প্ৰমাণ নাছিল যিয়ে নহওক এতিয়া বৰ্তমান যিহেতু সকলোৱে আশা প্ৰকাশ কৰিছে যে সুকলমে হৈছে আৰু স্বচ্ছ আৰু নিকাৰভাৱে যেনেধৰণে পৰীক্ষা অনুষ্ঠিত হৈ গ'ল ঠিক তেনেধৰণে যাতে পৰীক্ষাৰ ফলাফলো ঘোষণা হয় খবৰ আৰু আছে সময় এটি বিৰতি